নমস্কার বন্ধুসকল, মই সাজিদ, আপোনালোকে চাই আছে সাজু রয়। আজি মই আকৌ এটা ভিডিও লৈ পেলাই আপোনালোকৰ মাজত আহিছোঁ। আজি ভিডিঅ'টো হৈ গ'ল আপুনি কেনেকৈ আপোনাৰ উইণ্ড'জ অপাৰেটিং চিষ্টেমত ফল্ডাৰ লক কৰিব। আমি সকলোৱে জানো আমাৰ সকলোৰে প্ৰাইভেট বস্তু থাকে, যিহেতু চিকিউৰ কৰি যদি ৰাখিবলৈ হয় আমাৰ প্ৰাইভেট বস্তুটো, তেতিয়াহ'লে লক কৰাটো ফল্ডাৰ বহুতে জৰুৰী। গতিকে এই ভিডিঅ'টো যদি আপুনি শেষলৈকে চাই আপুনি কমপ্লিটলি শিকি যাব যে ফল্ডাৰ কেনেকৈ লক কৰে উইণ্ড'জ অপাৰেটিং চিষ্টেমত। ভিডিঅ'টো আৰম্ভ নকৰাৰ আগত আপোনাক এটা কথা কওঁ, আপুনি যদি মোৰ ভিডিঅ'টো চাই আছে আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। কাষতে থকা বেল আইকনটো টিপি দিব যাতে আহিবলগীয়া যোনবোৰ মই ভিডিঅ' দি থাকোঁ তাৰ ন'টিফিকেশ্যন আপুনি সঠিকভাৱে সঠিক সময়ত পাই যায়। গতিকে মই লেপটপ স্ক্ৰীণত দেখাম কেনেকৈ আপুনি ফল্ডাৰ লক কৰিব। ব'লক লেপটপ স্ক্ৰীণলৈ, তাতে চাব। ভিডিঅ'টো ফলন নকৰিবলৈ আৰম্ভ কৰোঁ। আপুনি এটা প্ৰাইভেট ফল্ডাৰ লক কৰিবৰ কাৰণে কেনেকৈ কি কৰিব আপুনি সম্পূৰ্ণৰূপে ভিডিঅ'টো শেষলৈকে চাব আৰু গম পাই যাব কেনেকৈ প্ৰাইভেট ফল্ডাৰ বনায়। ঠিক আছে, প্ৰথমতে আপোনাৰ ডেস্কটপ স্ক্ৰীণখন ওলাই ল'ব এনেকৈ কৰি। মই যেনেকৈ ওলাইছোঁ আপুনি বেলেগ একো নকৰিব, মই যেনেকৈ মই যোনকেইটা ষ্টেপ কৈছোঁ সেইকেইটাই ফ'ল' কৰিব। বেলেগ উল্টা পুল্টা কৰিলে মানে যদি কিবা হৈ যায় মই ৰিস্ক নলওঁ এতিয়াই কৈছোঁ। ঠিক আছে, প্ৰথমতে আপুনি কি কৰিব, এটা নিউ ফল্ডাৰ ক্ৰিয়েট কৰিব। ইয়াত নিউত যাব, নিউত গৈ পেলাই ফল্ডাৰ এটা ক্ৰিয়েট কৰিব। ফল্ডাৰটোত নেম দি দিব, আপোনাৰ যি মন যায় সেইটোৱে নেম দিব পাৰিব। মই এতিয়া নেম এটা দি দিম, ইয়াতে মোৰ চেনেলটো নাম দি দিছোঁ। ঠিক আছে, এইটো মই এনেকৈ ফল্ডাৰটো ক্ৰিয়েট কৰি পেলাই ইয়াত থৈ দিম। ঠিক আছে, তাৰপিছতে এই ফল্ডাৰটোত মই অ'পেন কৰিম। অ'পেন কৰি পেলাই ইয়াত মই এখন নতুন টেক্সট ডকুমেণ্ট উলিয়াম। ঠিক আছে, টেক্সট ডকুমেণ্টখন উলিয়ালোঁ, উলিয়াই পেলাই এইটো অ'পেন কৰিম। টেক্সট ডকুমেণ্টখন অ'পেন কৰিম আৰু মই ইয়াত কোড টাইপ কৰিম। অলপ দীঘল আছে কোডটো, যিহেতু আপোনালোকে ভালকৈ চাবলৈ কাৰণে মই অলপ সময় ৰখাই দিম। আপুনি স্ক্ৰীনশ্বট লৈ ল'ব ভিডিঅ'টোৰ, নহ'লে মই তলত ডেছক্ৰিপশ্যনত দি দিম যদি পাৰোঁ। আৰু যদি নোৱাৰোঁ ভিডিঅ'টো আপুনি ভালকৈ চাই পেলাই গোটেই কমপ্লিট যোনটো কোডিং হয় সেই কোডিংটো আপুনি আপোনাৰ স্ক্ৰীনশ্বট ল'লে ল'ব পাৰিব। নহ'লে বেলেগ কিবা আপোনাৰ যদি যিয়ে সুবিধা হওক আপুনি কোডটো লৈ পেলাই বাছ আপুনি কোডটো লৈ পেলাই এপ্লাই কৰিলে হ'ল। কেনেকৈ আপুনি এটা প্ৰাইভেট ফল্ডাৰ বনাব যিটোত পাছৱৰ্ড থাকিব আৰু আপুনি এইটো চিকিউৰ কৰি পেলাই আপোনাৰ লেপটপ বা ডেস্কটপত থ'ব পাৰিব। ঠিক আছে, মই কোডিংটো আৰম্ভ কৰোঁ। ফাইনেলি এইটো আপোনালোকে দেখি পাইছে মোৰ কোডটো পুট কৰি পেলাই হৈছে আৰু মই পাছৱৰ্ডটো আপোনালোকক দি দিলোঁ, দেখাই দিছোঁ। এইটো সাজু ৰয়ত মোৰ চেনেলটোৰ নামে পাছৱৰ্ড দিয়া আছে মই দেখাবৰ কাৰণে। আপুনি যিহেতু যদি এইটো দি পেলাই ক্ৰিয়েট কৰে তেতিয়া আপুনি পাছৱৰ্ডটো চেঞ্জ কৰি দিব, মই যদি দিওঁ ডেছক্ৰিপশ্যনত তেতিয়া এইটো দি দিম। এই জেগাটো দেখিছে নহয়, এই জেগাটো পাছৱৰ্ডৰ এইটো কেনেকুৱা, এইটো জেগা পাছৱৰ্ডৰ হয়। ইয়াত আপুনি পাছৱৰ্ডটো চেঞ্জ কৰি ল'ব পাৰিব নিজে। ঠিক আছে, মই এতিয়া গোটেইখিনি হৈ গ'ল, আপুনি চাওক এবাৰ ভালকৈ ধুনীয়াকৈ। মই গোটেইখিনি ব্লু কৰি দিছোঁ, ৰ'ব ছিলেক্ট কৰি পেলাই তেতিয়া আপুনি ভালকৈ চাব পাৰিব। দেখিছে গোটেইখিনি, মই মোৰ পাছৱৰ্ডটো আপোনাৰ পাছৱৰ্ডটো ক'লোঁ নহয়, এইটো পাছৱৰ্ডটো চাওক, এইটো ব্লু কৰি দিছোঁ জেগাটুকুৰা, এইটো মোৰ পাছৱৰ্ডটো। ঠিক আছে, পাছৱৰ্ডটো মনত ৰাখিব, আপুনি ইয়াত বেলেগ পাছৱৰ্ডটো দিব পাৰে কোডটো টাইপ কৰাৰ পাছত। মই এইটো মোৰ ঘৰৰ চেনেলটোৰ নামত পাছৱৰ্ডটো দিছোঁ। ঠিক আছে, এতিয়া একবাৰ আপুনি চাই লওক ভালকে, নহ'লে স্ক্ৰীনশ্বট লৈ লওক বেছি ভাল হ'ব। তলতো এইটো দেখাই দিছোঁ, স্ক্ৰীনশ্বট লৈ লওক। ঠিক আছে, এতিয়া মই আপুনি কি কৰিব কওঁ,
আপুনি এই গোটেই কমপ্লিট এইটো ফাইলত যাব, সেভ এজত যাব, সেভ এজ কৰি পেলাই তলত যোনটো সেভ এজ টাইপ আছে সেইটো অল ফাইলছ কৰি দিব। অল ফাইলছ কৰি পেলাই এই কমপ্লিট এইটো ডাটাত নেমটো বেক স্পেচ মাৰি কাটি দিব। তাৰপিছতে ইয়াত মই মোৰ চেনেলটো নাম দি দিম, তাতে মই মোৰ চেনেলটো নাম দি দিছোঁ। দি পেলাই আপুনি কি কৰিব চাওক, ডট লিখিব, বি এ টি লিখি দিব, ঠিক আছে, বি এ টি লিখি পেলাই চেভ কৰি দিব, বেলেগ একো নকৰিব। চেভ কৰি দিয়াৰ লগালগ ইয়াত আপুনি দেখিবলৈ পাব এটা কামান আহি গৈছে, এইটো দেখিছে কামান আহি গৈছে। ইয়াত ফল্ডাৰ এতিয়ালৈকে ক্ৰিয়েট হোৱা নাই, ফল্ডাৰটো আপুনি অট'মেটিক ক্ৰিয়েট হৈ যাব, টেনশ্যন ল'ব নালাগে, চাই থাকক আপুনি মোৰ ভিডিঅ'টো শেষলৈকে, তেতিয়া আপুনি জানিব প্ৰাইভেট ফল্ডাৰটোক আপুনি কেনেকৈ চিকিউৰ কৰি পেলাই আপোনাৰ নিজৰ ডাটাবিলাক ষ্ট'ৰ কৰিব পাৰিব, ঠিক আছে। এইটো এতিয়া মই কি কৰিম, এইটো ডাবল ক্লিক কৰি পেলাই অ'পেন কৰি দিব। ইয়াত কৈছে যে এণ্টাৰ পাছৱৰ্ডটো আনলক ইয়োৰ চিকিউৰ ফল্ডাৰ, অলৰাইট, ঠিক আছে, মই পাছৱৰ্ডটো দি দিম মোক পাছৱৰ্ড বিচাৰিলে। ইয়াত ফল্ডাৰটো আহি গৈছে দেখিছে। এতিয়া মই প্ৰাইভেট ফল্ডাৰটো অ'পেন কৰিম, অ'পেন কৰি পেলাই ইয়াত মই কিবা এটা থ'ম মোৰ লগত, ঠিক আছে, ফটো এখনো দি দিম ইয়াত। এতিয়া মই এইটোত পেষ্ট কৰি দিম, ঠিক আছে, পেষ্ট কৰি ফটোখন আহি যাব, বেক স্পেচ মাৰি দিব। তাৰপিছত এতিয়া লক কেনেকৈ হ'ব ফল্ডাৰডাল, আকৌ ইয়াত যাব, বেট যোনটো ফল্ডাৰ আছে, কামাণ্ড আছে, এইটো কামাণ্ডত ক্লিক কৰি দিব, আৰু যোনটো লক দিছ ফল্ডাৰ দেখাব, আপুনি ৱাই টিপি পেলাই এণ্টাৰ মাৰি দিব, ঠিক আছে, দেখিলে গায়ব হৈ গ'ল ফল্ডাৰটো। এতিয়া আপুনি কি কৰিব, এইটো লক কৰিব, এইটো লকটো এতিয়া আপুনিহে জানিব, আপুনি পাছৱৰ্ড কিমান আৰু আপোনাৰ যোনটো মানে ফল্ডাৰটোত কি থৈছে, ফল্ডাৰটো কেনেকৈ খুলিব লাগে আপুনি জানিব, গতিকে ভিডিঅ'টো চাই থাকক, স্কিপ কৰি নিদিব। এইটোত আপুনি ডাবল ক্লিক কৰিব, ক্লিক কৰি দিয়াৰ পিছত এণ্টাৰ ইয়'ৰ পাছৱৰ্ড বুলি ক'ব, এণ্টাৰ পাছৱৰ্ডটো আনলক ইয়'ৰ চিকিউৰ ফল্ডাৰ, ঠিক আছে, ইয়াত মই পাছৱৰ্ডটো দি দিম মোৰ ভাগৰ, যোনটো মই চেনেলৰ নাম দিছোঁ সেইটো দি দিম, দি পেলাই এণ্টাৰ মাৰি দিব। এটা আকৌ খোল খাই গ'ল, লিখিলেনে, আকৌ আপুনি আপোনাৰ এইটো পাই যাব যিমান ডাটা ষ্টৰেজ কৰে পাই যাব। এতিয়া মই আকৌ এইটো লক কৰিব বিচাৰিলে মানে ইয়াতে যাব, আপোনাৰ যোনটো লক দিছ ফল্ডাৰ ৱাই কৰি পেলাই ইয়েছ হৈ পেলাই এণ্টাৰ মাৰি দিব, লক হৈ যাব, ঠিক আছে। আকৌ খুলিব তেওঁ পাছৱৰ্ড দি দিব, আপুনি যি পাছৱৰ্ড দিয়ে আৰু, আকৌ আনলক হৈ যাব, দেখিলে। গতিকে আজি আপোনালোকক ভিডিঅ'টো মই কমপ্লিট দেখালোঁ কেনেকৈ আপুনি এটা পাৰ্টিকুলাৰ প্ৰাইভেট ফল্ডাৰ বনাব আৰু তাত ডাটা ষ্ট'ৰেজ কৰিব উইথ ফুল চিকিউৰ, পাছৱৰ্ডটো আপোনাৰ বাহিৰে কোনো নাজানে। গতিকে আজি ভিডিঅ'টো চোৱাৰ বাবে আপোনাক বহুত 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 ধন্যবাদ। ভিডিঅ'টো যদি চাই পেলাই ভাল লাগিলে লাইক কৰিব নাপাহৰিব, কমেণ্ট এটা দি দিব ভিডিঅ'টো কেনেকুৱা হৈছে, লগতে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব এজ মাছ এজ ইউ কেন। শেষত আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাষত থকা বেল আইকনত টিপি দিব যাতে আহিব লাগে যোনটো মই ভিডিঅ' দি থাকোঁ তাৰ নটিফিকেশ্যন আপুনি সঠিকভাৱে সঠিক সময়ত পাই যায়। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।